শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ ছোৱালী হৈছে এনে কাম কৰিবলৈ সাহস কৰিছে এই কথাটোলৈ আমি মানে আপুনি গৰ্বহে কৰিব লাগে এই মক্কেলটোক ইয়াৰ পৰা বাহিৰ কৰ নহলে মই মোৰ দাদাগিৰি যদি চুৰ কৰি দিওঁ মই ইয়াকো মাৰিম আৰু ইয়াৰ গাড়ীও ভাঙিম তোৰ দম আছে যদি কৰনা লোকচান একদম মনে মনে থাকা এনেকুৱা কথা কেতিয়াও নকবা তুমি মই আমি সকলোৱে সদায় একেলগে থাকিম বুজিলা এতিয়া কিয় মাতিছিলা জলদি কোৱা ভিতৰত ভণ্টি আছে তাই দেখা পালে বেয়া কথা হ'ব তুমি ইমান কিয় ভয় কৰা মই আছো যেতিয়া তোমাৰ একো বিপদ হ'ব নিদিওঁ ৰিয়েলি সেইদিনাতো তোমাৰ উম্মেদ আহি বিপদত পেলাইছিলে মইতো তোমাক তাক একো ক'বলৈ মানা কৰিছিলোঁ ট্ৰাষ্ট মি মই তাক একো কোৱা নাছিলোঁ সি কেৱল সন্দেহ কৰিহে এইবোৰ কৈছিল কিন্তু মই তাক বুজাই দিলোঁ কি বুজালা তুমি সময় বিচাৰিছিলা মই তোমাক বহুত সময় দিলোঁ এতিয়াতো কোৱা কি ভাবিলা তুমি ইয়েছ ন' যি কোৱা সেইটো তোমাৰ কথা কিন্তু কিবা এটাতো কোৱা এনেকুৱা আৰু মোৰ ৰৈ থাকিবলৈ অসুবিধা হৈছে কিন্তু তুমি তোমাৰ আনচাৰটো মোক কোৱাৰ আগতে এটা কথা মই তোমাক পুনৰ সোঁৱৰাই দিছোঁ তোমাৰ বাবে মই সদায় ৰৈ থাকিম তোমাক মই বহুত ভাল পাওঁ মোক যে কোনোবাই ইমান ভাল পাব পাৰে মইতো ভবাই নাছিলোঁ এতিয়াতো জানিলা গতিকে এতিয়াৰ পৰা মোৰ কথা ভাবিবলৈ ষ্টাৰ্ট কৰি দিয়া সৰুবা ক'ত গ'ল ক'তোৱে নাই দেখোন ক'ৰবালৈ ওলাই গ'ল নেকি বাহিৰৰ পৰাই চাই আহোঁ জিঅ' কি হ'ল মই তোমাকে বিচাৰিছিলোঁ বা ক'লৈ গৈছিলা তুমি ক'তো যোৱা নাই এনে বাহিৰতে আছিলোঁ তুমি কিবা খাবা চিলাই কাম মানে তুমি এতিয়া টেইলৰ দোকানতহে কাম কৰিছা তই কি ভাবিছিলি তোৰ মায়ে ডাঙৰ অফিচত কাম কৰি আছে বুলি ভাবি আছিলি নেকি সেইটো মই ভবা নাছিলোঁ কিন্তু টেইলৰিঙৰ কাম কৰিছা বুলিও ভবা নাছিলোঁ আৰে মই যিটো জানো সেইটোহে কৰিম নজনা বস্তু এটাত মই মূৰটো কিয় বুজিম আৰু টেইলৰিঙৰ কামটোতো বেয়া কাম নহয় বেয়া কাম নহয় কিন্তু অনুবা ড্ৰাইভাৰ আৰু এতিয়া তুমি দৰ্জী আমি কি আছিলোঁ কি হৈ গ'লোঁ
এই ফুকন বংশটো এতিয়া সমাজত নামেই নাইকিয়া হৈ গ'ল। প্ৰজ্ঞা, এই নামে কিন্তু আমাৰ পেটৰ ভোক, আমাৰ সমস্যা, সেইবোৰ একোৱে নোহোৱা কৰিব নোৱাৰে। কেৱল কামেহে কৰিব পাৰিব। গতিকে তই মোৰ কামক লৈ মুখ নুকুচাবি, কাৰণ কাম কামেই। কামত না কিবা সৰুবৰ আছে, না কামত লাজ। গতিকে মই এটা কাম কৰিম, তোলৈ ৰুটি আৰু টেবলেট লৈ গৈ আছো। নাই নাই, তই নাখালে নহ'ব নহয়, তাতে তই দিনটো একোৱেই খোৱা নাই। হ'ব, তই ইমান মাথা মাৰিব নালাগে, মই অলপ পিছত গৈ আছো দে, তই আৰাম কৰ। দাদা, অঁ তই আহিলি। এই ৰত্নৰ গাটো বেয়া, জ্বৰ আৰু মূৰৰ বিষ, দিনটো বোলে উঠিবই পৰা নাই। দৰৱ খাইছেনে? নাই, মই যাওঁতে তাৰ তাত সোমাই যাম, লগতে পেৰাচিটামল এটাও লৈ যাম। তই ঘৰলৈ যাওঁ নেকি? যাওঁ বুলিয়েই ভাবিছোঁ, যাওঁতে অলপ ঘৰৰ বজাৰ কৰি নিব লাগিব। অঁ, মোৰো অলপ ঘৰৰ বজাৰ আছে, দে তই গৈ থাক। আৰু ৰত্নদাৰ খবৰ লোৱা বুলি ক'ব। শুনকচোন, তই মোক চকলেট দিলি যে, কথাটো কি? নে তই মোক চকলেট খাই ভাল পোৱা সৰু ল'ৰা বুলি ভাবিছ? চকলেটটো সৰু ডাঙৰ সকলোৱে ভাল পায়, তাত কোনো বয়সৰ কথা নাহে। মই পিছে এই চকলেট দুটা আপোনাৰ বাবে দিয়া নাই। তেন্তে কাৰ বাবে দিছো? আপোনাৰ ল'ৰা ছোৱালী দুটাৰ বাবে দিছো। কি, মোৰ ল'ৰা ছোৱালী? আবে মোৰ ল'ৰা ছোৱালী কেতিয়া হ'ল, মইতো গমেই নাপাওঁ দেখোন। আৰু মোৰ বিয়া কেতিয়া হ'ল? আপোনাৰ বিয়া কেতিয়া হ'ল এইটো আপুনিহে জানিব, মইতো নাজানো। আৰে তই যদি মোৰ বিয়াৰ কথাই নাজান, তেন্তে মোৰ ল'ৰা ছোৱালী ক'ৰ পৰা হ'ল? হেৰৌ, মই বিয়াই পতা নাই, আৰু তই মোক দুটা ল'ৰা ছোৱালীৰ বাপেক বনাই দিলি। বা নহয় নহয় নহয়, মই কোৱা নাই, ৰত্নদাই ক'লে আপুনি বোলে দুটা ল'ৰা ছোৱালীৰ বাপেক। চৰি, আপুনি মোক বেয়া নাপাব। হ'ব দে, তই কিয় চৰি কৈছ? তইচোন গমেই নাপাৱ, ৰত্নহেতো কৈছে। এই ৰত্নক মই ভাল দি আছো, সি মোক জ্বলাই খুব ভাল পায়ো, এইবাৰ তাক মই জ্বলাই আছো। দে, ইমান মৰমত আনিছ যদি দে। কিন্তু আপোনাৰচোন ল'ৰা ছোৱালী নাই। ল'ৰা ছোৱালীহে নাই, ভণ্টিটো আছে, মই ভণ্টিক দি দিম। আৰু ভণ্টিক ক'ম মোৰ নতুন বন্ধু অনিমেষে দিছে, খুব ভাল পাব তাই। চকলেট দুটা মই দিছো বুলি নক'ব, আপুনি দিয়া বুলি ক'ব, তেতিয়া তাই আৰু বেছি ভাল পাব। পাব পাৰে, কিন্তু বেলেগে দিয়া বস্তু মই নিজৰ নাম নলওঁ, তাৰোপৰি মই মিছা কথাও নকওঁ। তই হয়তো ভাবিব পাৰ অলপ বেছি কৰিছে, কিন্তু এই বেদ এনেকুৱাই। যিও ৰিপৰ্টবোৰে যিটো ইংগিত দিছে, মই এয়াই বুজিছোঁ যে লাহে লাহে তাইৰ স্বাস্থ্য বৰ বেয়ালৈ গৈছে। এইবোৰ আপুনি কি কৈছে? তাইতো এতিয়া সকলো ফালৰ পৰাই ঠিকে আছে। বাহিৰৰ পৰা সকলো ঠিকেই আছে, কিন্তু ভিতৰি ভিতৰি তাইৰ সকলোবোৰ পেশী দুৰ্বল হৈ পৰিছে। অকণমান ভৰিখন চালোঁহেঁতেন, কিবা ফিল হৈছেনে?
অলপ সময়ৰ বাবে লৰা আৰু এই সময়খিনি পুনৰ ছোৱালী। মোৰ জীৱনলৈও যে কেতিয়াবা এনেকুৱা সময় আহিব মই ভবাই নাছিলোঁ। একো নাই অনু, এয়া জীৱনৰ অভিজ্ঞতা। ভিতৰত কোন আছে, হৈছেনে? কি হ'ল ছাৰ, আপুনি ইমানকৈ কি চিন্তা কৰিছে? আচলতে বিষয়টোৱেই চিন্তনীয় হৈ পৰিছে। জিঅ' ৰিপৰ্টবোৰে মোক বাৰুকৈয়ে চিন্তাত পেলাইছে। ছাৰ, ৰিপৰ্টবোৰ বেয়া নেকি? আগতকৈ বহুত বেয়া। চাওক, মই আপোনাক কথাখিনি লোকঢাক নকৰাকৈ ক'ব বিচাৰিছোঁ, কাৰণ ডাক্তৰ হিচাপে মোৰ দায়িত্ব সেয়াই যে আবেগক একাষৰীয়া কৰি ৰোগীৰ অভিভাৱকক ৰোগীৰ সকলো কথা যাতে মই কওঁ। জিঅ' ৰিপৰ্টবোৰে যিটো ইংগিত দিছে, মই এয়াই বুজিছোঁ যে লাহে লাহে তাৰ স্বাস্থ্য বৰ বেয়ালৈ গৈছে। এইবোৰ আপুনি কি কৈছে? তাইটো এতিয়া সকলো ফালৰ পৰাই ঠিকেই আছে। বাহিৰৰ পৰা সকলো ঠিকেই আছে, কিন্তু ভিতৰি ভিতৰি তাইৰ সকলোবোৰ পেশী দুৰ্বল হৈ পৰিছে। এই ধৰক, তাইক বহাই দিলে বহিব পাৰিছে, বা হুইলচেয়াৰখন তাই নিজে চলাই নিব পাৰিছে। দেখাত প্ৰায় সকলোখিনি নৰ্মেল হৈ আছে, কিন্তু বহুদিনলৈ তাই এইবোৰ কৰি থাকিব নোৱাৰিব। আনকি তাই হয়তো বহিবও নোৱাৰিব পাৰে, কাৰণ তাইৰ যিবিলাক মাছল, সেই মাছলবোৰে কাম কৰা বন্ধ কৰি দিব। সেইখিনি ঠিক কৰিব পৰা আমাৰ হাতত একো উপায় নাই। এটাই উপায় আছে, সেইটো হ'ল অপাৰেশ্যন। কিন্তু অপাৰেশ্যনটো ইয়াত কৰিব পৰা নাযাব, বাহিৰলৈ যাব লাগিব, খৰচো বহুত হ'ব। তদুপৰি অপাৰেশ্যন কৰিলেও জিঅ' যে সম্পূৰ্ণ সুস্থ হৈ উঠিব তাৰ গেৰাণ্টি কিন্তু আজিলৈকে মেডিকেল ছায়েন্সে দিব পৰা নাই। এইটো কেনেকুৱা ধৰণৰ অসুখ ছাৰ, যাৰ সঠিক চিকিৎসাই নাই? আৰু এইবোৰ মোৰ ছোৱালীৰ লগতহে হ'ব লাগেনে? মেডিকেল টাৰ্মছত এই অসুখটো ডিউচিন মাস্কুলাৰ ডায়েষ্ট্ৰফি বা চমুকৈ DMD বুলি কোৱা হয়। সাধাৰণতে অসুখটো পুৰুষৰ ক্ষেত্ৰত দেখা যায়, কিন্তু বাকী জিঅ'ক যিবোৰ মেডিচিন প্ৰেছক্ৰাইব কৰা হৈছিলে সেইবোৰ কিন্তু এদিনো মিছ নকৰাকৈ তাইক খুৱাই থাকিব। কাৰণ তাইৰ এতিয়া যিটো অৱস্থা, যদি এতিয়া মেডিচিন এদিনৰ বাবেও মিছ কৰা হয় তাইৰ স্বাস্থ্য বৰ বেয়ালৈ যাব। চ' বি কেয়াৰফুল, আৰু যদি বেছি কিবা অসুবিধা হয়। মিছেছ ফুকন, আপুনি এনেকৈ ভাগি পৰিলে কেনেকৈ হ'ব? অলপ ধৈৰ্য ধৰকচোন। আৰু এটা কথা, এই কথাবোৰ জিঅ'ক কিন্তু ঘুণাক্ষৰো জানিবলৈ নিদিব। তাইৰ কথাবোৰ গম পালে হয়তো তাইৰ মেণ্টেল হেলথত বৰ বেয়াকৈ প্ৰভাৱ পেলাব। মই কোৱা অপাৰেশ্যনৰ কথাটো ভাবিম, কাৰণ জিঅ'ৰ ট্ৰিটমেণ্টৰ ক্ষেত্ৰত অপাৰেশ্যনৰ বাহিৰে আমাৰ হাতত বেলেগ একোৱেই অপশ্যন নাই। মনটো দেখোন তই জানই, এবাৰ যদি কাৰোবাক নিজৰ বুলি ভাবে সিহঁতক নিস্বাৰ্থভাৱে ভাল পায়। তাই নিজৰ থাকক বা নাথাকক, কিন্তু আনৰ কাৰণে সি যিকোনো কামেই কৰিব পাৰে। হেৰাও, ভগৱানে তাক সদায় এনেকৈ ৰাখক। আজি তাৰ নাই, কিন্তু এদিন চাবি সি সকলো ঘটিব। বজাৰ সেইখিনিয়ে, পাচলি তোৰ মতে আনিবি। শুনচোন, কলডিল পাৱ যদি এটা আনিবিচোন, মই কিবা এটা বনাম। আহ বাৰু, হ'ব দে। মাতু, কাৰ লগতনো কাণ ফুচফুচ কৰি আছ? কাৰ লগত হ'ব আৰু, দাদালে ফোন কৰিছিলোঁ, সি বজাৰত সোমাইছে। অ', তাৰপিছত বোলে বাহিৰে বাহিৰে ৰত্নদাৰ তালৈ যাব। কিয়? তাৰ বোলে জ্বৰ। জ্বৰ নেকি? পিছে সি জ্বৰ গায়ে অকলে অকলে বা কি কৰি আছে, খোৱা বোৱা কৰিছে নে নাই? তাকেই, সেইকাৰণে সি এপাক সোমাই আহিব।
হক দে, সি ভালেই ভাবিছে। পিছে তালৈ কিবা খাবলৈ লৈ যাবলৈ কলিনে? দেতা, তই ভাবনে দাদাক এইবোৰ ক'ব লাগিব বুলি? তাৰ মনটো দেখোন তই জানই, এবাৰ যদি কাৰোবাক নিজৰ বুলি ভাবে সিহঁতক নিস্বাৰ্থভাৱে ভাল পায়। তাই নিজৰ থাকক বা নাথাকক, কিন্তু আনৰ কাৰণে সি যিকোনো কামেই কৰিব পাৰে। হেৰাও, ভগৱানে তাক সদায় এনেকৈয়ে ৰাখক। আজি তাৰ নাই, কিন্তু এদিন চাবি সি সকলো ঘটিব। ভগৱানে তাৰ ভাগ্যখন সলনি কৰি দিব। আৰু জীৱনসংগী চাবি, তাৰ যদি জীৱনসংগীজনী ভাল হয় তাৰ বাকী সকলোবোৰ ভাল হ'ব। হেৰাও, এইটো বৰ দৰকাৰী কথা। আমাৰ এই হাজাৰ টকীয়া পুতুলৰ ল'ৰাটোৰ কথাটোকে ভাবচোন। তাৰ সংগীজনী যদি ভাল হ'লহেঁতেন সি আজি ইমান দুখ কৰি থাকিব নালাগিলহেঁতেন। এষাৰ কথা আছে নহয়, বোলে ল'ৰা চিনি পাবা বিয়াৰ পিছত। তাৰ ঘৈণীয়েকজনী যদি সঠিক হয় ল'ৰা বেয়া হ'বই নোৱাৰে। তাকে, মুঠতে দুইজন ভাল হ'ব লাগে, তেতিয়াহে সকলোখিনি ঠিক হ'ব। পিছে আমাৰ জনৰ যে জীৱনসংগীগৰাকীক আমি কেতিয়াবালে দেখা পাম, মইতো সেই আশাটোৱে বাদ দি দিছোঁ। এদিনো তাৰ মুখত এজনী ছোৱালীৰ কথা নুশুনো, এনেকে হলে না সি জীৱনসংগী পাব না মই বৌ এজনী পাম। এই সেইবাবেইতো তোক মই কৈ আছো, হেৰু তাৰ মনৰ খবৰটো তই ভালকৈ ল। তাৰ মনত যদি এতিয়ালৈকে কোনো ছোৱালীয়ে ভুমুকি মৰা নাই, তেতিয়াহ'লে সেই কামটো আমি কৰিব লাগিব। মুঠৰ ওপৰত অতি সোনকালে বেদৰ বিয়াখন আমি পাতিব লাগিব, বুজিছ? মইতো বুজিছো, তেৰাই বুজিলেহে। নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰাহে পাহে আকাশ শুনিলে সপোনে তি তুমি। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰাহে পাহে আকাশ শুনিলে সপোনে তি। জানি রবে দুসকুট মিথা।